চোৰাং লংকাৰ ধনৰ ভাগ কোনে পায়? সাধাৰণ উপ পৰিদৰ্শক কনিষ্টেবলৰ চিণ্ডিকেট চলোৱাৰ সাহস হ'বনে? ক'ত আৰক্ষী থানাৰ মুৰব্বীৰ নিৰ্দেশত চলিছে চিণ্ডিকেট ৰাজ? নিউজ এইটিনৰ হাতত ৰিজাৰ্ভ ক্লজ এ এছ আইৰ বিস্ফোৰক ফোন টেপিং। আৰু মই কিবা যিকোনো কাম কৰিলে আশীষ নুসুধাকে মই একো কামেই নকৰো। স্যাৰক সুধিবলে কাম কৰিছো, আশীষ স্যাৰে মানে সেই যিটো পইচা দিছিলে তাৰে আধা আশীষ স্যাৰে ল'লে, আধা মই ল'লো। লৈ মানে যিটো মানুহে পইচা দি গৈছিলে মোক, সেই মানুহটো আৰু সিদিনাই মানে সি গৰু গাড়ীৰে ধৰা পৰিলে। ফাদিল হৈছে এইজন আৰক্ষী উপ পৰিদৰ্শকৰ বিস্ফোৰক কল টেপিং। অভিযুক্ত মতলেব আলীৰ কল টেপিঙত অ' চি ভাস্কৰ জ্যোতি দাসৰ নাম। পূৰ্বেই গুৱাহাটীৰ এইখন যোৰাবাট আৰক্ষী থানাৰ অদৃশ্য চিণ্ডিকেটৰ ভয়ংকৰ তথ্য ফাদিল হৈছিল নিউজ এইটিন অসম নৰ্থ ইষ্টত। পুনৰ কণী পৰা হা সদৃশ এইখন টাৰ্চ এণ্ড দি ৱাণ্ডাৰ কাৰৰ জৰিয়তে টকা কালেকশ্যন কৰা বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে হাহাকাৰ লাগিছে এতিয়া আৰক্ষী মহলত। পিছে এইবাৰ স্পষ্ট হৈছে যোৰাবাটত খুদ অ' চিৰ নেপথ্যতে চিণ্ডিকেট চলি অহাৰ কাহিনী। যোৰাবাটত মানি কালেক্টৰৰ ৰূপত উপ পৰিদৰ্শক আৰু কনিষ্টেবল। গৰু চিণ্ডিকেট চক্ৰৰ পৰা ধন লোৱাৰ অভিযোগত সৌহিদিনা ৰিজাৰ্ভ ক্লজ হোৱা এইগৰাকী মতলেব আলীৰ বিস্ফোৰক ফোন টেপিঙত পোহৰ লৈ আহিছে এইখন থানাত চলি থকা খাকী পোচাকধাৰী আঁৰৰ কুকীৰ্তিৰ কাহিনী। যোৰাবাট পৰিদৰ্শক ভাস্কৰ জ্যোতি দাসৰ নিৰ্দেশতে এতিয়া চলিছে ব্যাপক ধন সংগ্ৰহ। এটা কেছৰ পইচা, হা কেছক লৈ পেলাই কিবা ৰিপৰ্ট এটাৰ কাৰণে তাৰমানে পইচা এটা দি থৈ গ'ল মোক, তাৰে ভাগটো পালে ময়ো পালো, বুজি পাইছে নে? পাইছো পাইছো, ময়ো পাইছো। পাই মানে আচলতে ভাবি চালি মোৰ গাত দোষ নাইয়ে পাইছিল আৰু। আৰু মই কিবা যিকোনো কাম কৰিলে আশীষ নুসুধাকে মই একো কামেই নকৰো। স্যাৰক সুধিবলৈ কাম কৰিছো, আশীষ স্যাৰে মানে সেই যিটো পইচা দিছিলে তাৰে আধা আশীষ স্যাৰে ল'লে, আধা মই ল'লো। লৈ মানে যিটো মানুহে পইচা দি গৈছিলে মোক, সেই মানুহটো আৰু সিদিনাই মানে সি গৰু গাড়ীৰে ধৰা পৰিলে। এতিয়া মুকলিকৈ ধন সংগ্ৰহত নামি পৰা স্মাৰ্ট আৰক্ষীৰ কাৰবাৰ দেখি শ্ৰম্ভিত সাধাৰণ জনতা। গুৱাহাটীৰ দুৱাৰমুখ যোৰাবাট হাইৱেত চলিছে এতিয়া মুকলি চিণ্ডিকেট, নাই পূৰ্বৰ দৰে তালাচী ব্যৱস্থা। কনিষ্টেবল ৰিংটো দাসে নাম্বাৰ প্লেটবিহীন ক্ৰেতা লৈ নামিছে অভিযানত। ৱাণ্ডাৰ কাৰৰ ভয়ানক কাণ্ডক লৈ এতিয়াও মৌন শীৰ্ষ আৰক্ষী মহল। চৰকাৰী দৰমহাৰে পেট নভৰা লোভীয়া আৰক্ষীৰ এনে কৰ্মকাণ্ডত এতিয়া বৃদ্ধি পাইছে মুকলি অপৰাধ। আৰক্ষীৰ বিভাগক লৈ ডিজিপি জি পি সিঙে যিমানেই কঠোৰ নহওক কিয়, এতিয়াও স্বভাৱ সলনি কৰিব পৰা নাই এনে একাংশ কালেক্টৰ ৰূপী শীৰ্ষ আৰক্ষী বিষয়া কনিষ্টেবলৰ। দৈনিক হাইৱে হৈ পাৰ হৈছে ড্ৰাগছ, চোৰাং গৰু, চুৰি বাহন। পূৰ্বৰ তুলনাত এতিয়া আৰক্ষীৰ জালত নপৰে ড্ৰাগছ, চুৰি বাহন, অভিযুক্ত। যোৰাবাটত এতিয়া এনেকৈ চলিছে আৰক্ষীৰ সংস্কাৰমুখী ব্যৱস্থা। এটা কেছৰ পইচা, হা কেছক লৈ পেলাই কিবা ৰিপৰ্ট এটাৰ কাৰণে তাৰমানে পইচা এটা দি থৈ গ'ল মোক, তাৰে ভাগটো পালে ময়ো পালো, বুজি পাইছে নে? পাইছো পাইছো, ময়ো পাইছো। পাই মানে আচলতে ভাবি চালি মোৰ গাত দোষ নাইয়ে পাইছিল আৰু। আৰু মই কিবা যিকোনো কাম কৰিলে আশীষ নুসুধাকে মই একো কামেই নকৰো। স্যাৰক সুধিবলৈ কাম কৰিছো, আশীষ স্যাৰে মানে সেই যিটো পইচা দিছিলে তাৰে আধা আশীষ স্যাৰে ল'লে, আধা মই ল'লো। লৈ মানে যিটো মানুহে পইচা দি গৈছিলে মোক, সেই মানুহটো আৰু সিদিনাই মানে সি গৰু গাড়ীৰে ধৰা পৰিলে। পিছে স্বচ্ছ নিকা আৰক্ষী বিভাগৰ সপোনত পৰিল এই কলংকিত দাগ। পিছে ডিজিপি জি পি সিং মহোদয়ৰ নজৰত পৰিবনে যোৰাবাট চিণ্ডিকেটৰ খবৰ? ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।